বোকাখাটত চোৰাং কাঠ ব্যৱসায়ীৰ দপদপনি। চোৰাং কাঠ ব্যৱসায়ীৰ ৰূপত জাতীয় সংগঠনৰ নেতা। বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকক ৰাজপথতে অপদস্থ জাতীয় সংগঠন নেতাৰ। নিলিপ্ত ভূমিকাত নুমলীগড় বন বিভাগ। গোলাঘাট বন সংমণ্ডলৰ অধীনস্থ নুমলীগড় খণ্ড বন বিষয়ক কাৰ্যালয়ৰ অন্তৰ্গত বোকাখাটৰ কুৰুৱাবাহীৰ লগতে ৰজাবাৰী অঞ্চলত প্ৰায় অসংখ্য কাঠফলা মিল আছে, য'ত বেছি সংখ্যকে অবৈধ। ইয়াৰে কিছু সংখ্যক কাঠফলা মিলৰ অনুজ্ঞাপত্ৰ আছে যদিও এইসমূহে বিভাগীয় নীতি নিৰ্দেশনাক অমান্য কৰি চলাই আছে চোৰাং কাঠৰ ৰমৰমীয়া ব্যৱসায়। এইসমূহ মিলৰ ক্ষেত্ৰত গছৰ কুন্দা ফলাৰ অনুমতি নাই যদিও দাঁতি কাষৰীয়া বিভিন্ন অঞ্চলৰ লগতে সেউজীয়া কাৰ্বি পাহাৰৰ পৰা নিশাৰ ভাগত চোৰাংভাৱে সৰবৰাহ হোৱা তথা একাংশ বন মাফিয়াৰে মিলি বৃহৎ বৃহৎ গছৰ কুন্দা ফালি দৈনিক চলাই গৈছে চোৰাং কাঠৰ ৰমৰমীয়া ব্যৱসায়, যাৰ পৰিপ্ৰেক্ষিতত নিত বন ধ্বংসযজ্ঞ অব্যাহত থকাৰ লগতে বন ধ্বংসযজ্ঞত উদগনি যোগাইছে এইসমূহ কাঠফলা মিলে, যাৰ বাবে চিন্তিত হৈ পৰিছে এতিয়া স্থানীয় প্ৰকৃতিপ্ৰেমীসকল। আনহাতে বাৰম্বাৰ বাতৰি পৰিৱেশনৰ পাছতো গা নলৰে সংশ্লিষ্ট বন বিভাগৰ লোকৰ অভিযোগ উত্থাপিত হৈছে একাংশ বন বিষয়া তথা বন কৰ্মীক মেনেজ কৰি দীৰ্ঘদিনৰ পৰা অবাধ বন ধ্বংসযজ্ঞক উদগনি যোগাই উক্ত অঞ্চলত এতিয়াও সক্ৰিয় ৰূপত আছে বহুকেইটা অবৈধ কাঠফলা মিল। উল্লেখ্য যে অবৈধভাৱে কাঠফলা মিলৰ বিৰুদ্ধে যোৱা শুকুৰবাৰে বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকক ৰাজপথতে অপদস্থ কৰে কাঠ মিলৰ স্বত্বাধিকাৰী তথা এটা জাতীয় সংগঠনৰ নেতাই। অভিযোগ উত্থাপিত হৈছে ৰজাবাৰীৰ লগতে কুৰুৱাবাহীৰ একাংশ অবৈধ কাঠফলা মিলত চোৰাং কাঠৰ ব্যৱসায়ী গঢ় লৈ উঠাত হাত উজান দি আহিছে এইজন জাতীয় সংগঠনৰ নেতাই। হয়, আমি দেখিবলৈ পাইছোঁ যে নুমলীগড় যি খণ্ড বন বিষয়ক কাৰ্যালয় আছে, যিজন বিষয়া আছে তেওঁৰ এলেকাত যিকেইটা কাঠমিল আছে সেই কাঠমিলসমূহে টিম্বাৰ লাইচেন্স উলিয়াই পেলাই বৃহৎ বৃহৎ কাঠৰ কুন্দা ফালি দেখা গৈছে। আৰু দেখা পাওঁ যে আমি ইয়াৰ পূৰ্বেও কেইবাবাৰ বন বিষয়াক আমি অভিযোগ তুলিছিলোঁ যে আমাৰ যিসমূহ অঞ্চলত কাঠমিল আছে সেই কাঠমিলসমূহত চোৰাংভাৱে কাঠ আহিছে আৰু টিম্বাৰ লাইচেন্স লৈ পেলাই তেওঁলোকে কাঠ ফালি আহিছে। বাৰম্বাৰ অভিযোগ তোলাৰ পাছতো কাঠমিলৰ স্বত্বাধিকাৰীসকলে বন বিষয়াৰ লগত মিটিঙালি কৰি পেলাই অবৈধভাৱে কাঠৰ মানে যি বেহা সেয়া চলাই আহিছে। আৰু আমি এটাই বিচাৰোঁ যে এই যিসমূহ ব্যৱস্থা সেইসমূহ নিকা হওক আৰু বনসংস মানে যি চলি আহিছে তাৰ ওপৰত মানে চৰকাৰে উচিত ব্যৱস্থা লওক। আৰু ছাত্ৰ সন্থাৰ মজিয়াৰ পৰা আমি এটাই এটা দাবী জনাম যে অতি শীঘ্ৰে এই যিসমূহ অবৈধ কাঠমিল আছে সকলো বন্ধ হ'ব লাগে আৰু বন বিষয়াজন এই ক্ষেত্ৰত কঠোৰ হ'ব লাগে। ব্যুৰ' ৰিপৰ্ট, নিউজ নেক্সট।